এটা বাতৰিয়ে ইতিমধ্যে অসমৰ ৰাজনৈতিক পথাৰখন গৰম কৰি তুলিছে যে নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা আৰু গুৱাহাটী জিলা কংগ্ৰেছৰ সভাপতি নৱজ্যোতি তালুকদাৰ তেওঁলোক দুয়োজনে পদত্যাগ কৰিছে। ইতিমধ্যে সুৰেশ বৰাই বাজপেয়ী ভৱনত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। আনহাতে নৱজ্যোতি তালুকদাৰ তেখেতে পদত্যাগ কৰিছে, তেখেতৰ পদত্যাগ পত্ৰখন গ্ৰহণ কৰা নাই। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই এই মুহূৰ্তত কথা পাতিবলৈ আমাৰ লগত যি কংগ্ৰেছৰ যিগৰাকী নেতা তেওঁ আগতে পলাকবাৰী বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল নৱজ্যোতি তালুকদাৰ ডাঙৰীয়া, তেখেত আমাৰ উপস্থিত আছে। দাদা, মই আপোনাক বিচাৰিছোঁ অকণমান লাইভত, আপুনি পদত্যাগ কৰিছিলে জিলা কংগ্ৰেছৰ সভাপতিৰ পৰা আৰু আপোনাৰ পদত্যাগ পত্ৰখন এতিয়ালৈকে গ্ৰহণ কৰা নাই, ভূপেন বৰা ডাঙৰ কি ক'ব? নাই, মই পদত্যাগ মানে গুৱাহাটী জিলা কংগ্ৰেছ কমিটিৰ সভাপতিৰ পৰাই পদত্যাগ কৰিছিলোঁ। মই ইতিমধ্যে আপোনালোকে জানে মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উপসভাপতি আৰু তাৰপিছত মোক এতিয়া মিডিয়াই ইনচাৰ্জ কৰাই দিলে, গতিকে মোৰ যিহেতু দায়িত্বটো বাঢ়িলে, গতিকে মই এখন ডিষ্ট্ৰিক্ট চলোৱাটোত অলপ অসুবিধাৰ সৃষ্টি হয় যিহেতু লোকসভা ইলেকশ্যনটো সমাগত, গতিকে সেইকাৰণে মই সভাপতি মহোদয়ে পত্ৰযোগে জনাইছিলোঁ যে ডিষ্ট্ৰিক্টৰ পৰা মোক অব্যাহতি দিয়ক, মই যিহেতু মিডিয়া ইনচাৰ্জ, মিডিয়া চলাব লাগিব, সেইকাৰণে মই দিছিলোঁ। বিশেষ তাতে একো হেৰি নাই, কিন্তু ক'ৰবাত চাগে আপোনালোকৰ অসন্তুষ্টি আছে, কাৰণ সুৰেশ বৰাৰ দল ত্যাগ কৰিলে, আপুনিও বিজেপি দল, আপোনাৰ সুৰেশ বৰাই বিজেপি দলত যোগদান কৰিলে, আপুনি জিলা সভাপতিৰ পৰা পদত্যাগ কৰিলে, কিবা অসন্তুষ্টি আছিলে নেকি? নাই, মোৰ কোনো তেনেকুৱা অসন্তুষ্টি নাছিলে, যিহেতু আজি যোৱাকালি ৰাতি সভাপতি দিল্লীৰ পৰা আহিছে, মোক আজি ৰাতিপুৱা মাতিছিলে, আহোঁতে মই তেখেতক ক'লোঁ যে মোৰ এইটো সমস্যা, তেখেতে ক'লে নাই লোকসভা ইলেকশ্যনলৈকে মই গুৱাহাটী ডিষ্ট্ৰিক্টৰ সভাপতি হৈ থকাটো তেখেতে বিচাৰিছে, যিহেতু কংগ্ৰেছৰ মই এজন নিষ্ঠাবান কৰ্মী, গতিকে সভাপতি মহোদয়ে মোক যিটো নিৰ্দেশ দিয়ে মই পালন কৰিব বাধ্য আৰু মই নিষ্ঠাসহকাৰে কাম কৰি যাম, এতিয়া মোৰ দায়িত্ব খালে বেছি বাঢ়ি গৈছে। আপোনালোকৰে আন এখন জিলাৰ সভাপতি সুৰেশ বৰা তেখেতে বিজেপিত যোগদান কৰিলে, গতিকে দলৰ স্বাভাৱিকতে ক্ষতি হ'ব নিশ্চয়, আপোনাৰ কি ক'ব? নাই, যিকোনো মানুহ এজন যেতিয়া নেকি দল এৰি যায় 100% লোকচান হয়, কিন্তু তেখেত কিয় গ'ল মই তেখেতৰ যোৱাকালিও কথা পাতি আছিলোঁ, তেখেতে আজি লগ পাম বুলি কৈছিলে কিন্তু হঠাতে ৰাতিটোৰ ভিতৰতে তেখেতে বিজেপিলৈ গমন কৰিলে, আজি জইন কৰিলে ইতিমধ্যে চাগে, গতিকে তেখেতৰ বিষয়ে ক'ব নোৱাৰি, কাৰণ নানা মুনি নানা মত, তেখেতৰ এজন মুনি, তেখেতৰ মতত কি আছিল মই নাজানো। গতিকে ৰাজনীতিক কি আগন্তুক দিনৰ ৰাজনীতি কেনেধৰণৰ হ'ব? তেখেতে ৰাজনীতি কৰিছে, মই তেখেতৰ বায়'ডাটা দেখিছিলোঁ টিভিত, যে তেখেতৰ লগত থকা মানুহবিলাকৰ যিটো চৰকাৰী সা সুবিধাৰ কিছুমান সমস্যা হৈ আছে, তাৰ কাৰণে তেখেতে দলত যোৱা বুলি কৈছে, যে লগত থকা মানুহখিনিৰ চৰকাৰী সা সুবিধা তেখেতে বিজেপি চৰকাৰৰ পৰা কৰাই দিম বুলি কৈছে, সেইকাৰণে কৈছে। কিন্তু পলিটিকেল মানুহ এজনে চৰকাৰী সা সুবিধা ল'বৰ কাৰণে দল সলনি কৰাটো মই ছাপৰ্ট নকৰোঁ, এইটো সমৰ্থন নহয়, যোগ্য নহয়। আমি ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে দল কৰোঁ, আমি চৰকাৰী সা সুবিধা বা ঠিকা ঠুকুলি লাগে তাৰ কাৰণে আমি দল কৰি থকা নাই বুলি আমি নকৰোঁ, কিন্তু তেখেতে কিয় এইটো বিষয়ত ক'লে অলপ মই গম নাপালোঁ। আৰু বহু ধৰণৰ আৰু বহু নেতা কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যাব বুলি কৈছে, গতিকে এনেধৰণৰ কথা বতৰাই দলটোক ক্ষতি কৰিব নেকি? চা, কোন নেতা কংগ্ৰেছ এৰি বিজেপিত যাব, কোন নেতা বিজেপি আহি কংগ্ৰেছত আহিব, মানুহৰ চৰিত্ৰ আছে নিগেটিভিটি আৰু পজিটিভিটি। যিবিলাকে কংগ্ৰেছৰ পৰা গৈছে তেখেতসকলে ভাবিছে যে কংগ্ৰেছ হাৰিব, তেখেতসকলে নিগেটিভ কেৰেক্টাৰটো লৈছে, আৰু মই কংগ্ৰেছ কৰি আছোঁ, মই পজিটিভ কেৰেক্টাৰত আছোঁ, কাৰণ চাব যেতিয়া নেকি এখন ক্ৰিকেট খেলত ভাৰত হাৰি আছিলে, ইণ্ডিয়া টীমটো যেতিয়া হাৰি আছিলে, তেতিয়া এই ইণ্ডিয়া টীম হাৰিলে শেষ হ'ল বুলি মানুহবিলাকে চিঞৰ বাখৰ কৰে, কিন্তু তেতিয়াও আমি মই ভাবি থাকোঁ নাই নাই ইণ্ডিয়া টীম এদিন নহয় এদিন জিকিব, হাৰা বুলিতো সদায়তো নাহাৰিব, গতিকে এতিয়া চাব যে ইণ্ডিয়া টীম যিটো খেল চলি আছে তাতে 8খন খেলত তেখেতসকলে জিকি গৈ আছে, পৰাজয় নাই তেওঁ জয়ী হৈ গৈ আছে, গতিকে সেইটো পজিটিভিটি, গতিকে আমি পজিটিভিটিত আছোঁ, যেতিয়া নিগেটিভিটি কেৰেক্টাৰৰ মানুহবিলাক বিজেপিলৈ গুচি গৈছে কংগ্ৰেছৰ পৰা, এতিয়া নিগেটিভিটি কেৰেক্টাৰৰ মানুহবিলাক বিজেপিত ভৰপক হৈ উঠিছে আৰু আমি পজিটিভিটি কেৰেক্টাৰৰ মানুহখিনি কংগ্ৰেছত আছোঁ, আৰু চাব পজিটিভিটি আপুনি চৰিত্ৰলৈ থাকক, কংগ্ৰেছ জয় হ'বই, আপুনি লিখি ৰাখক। হয়, এইখিনি সময় দিয়া আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিলে নৱজ্যোতি তালুকদাৰ ডাঙৰীয়া, তেখেতৰ পদত্যাগ পত্ৰখন গ্ৰহণ কৰা নাই ভূপেন বৰা, আগন্তুক লোকসভা নিৰ্বাচনলৈকে তেখেতক জিলা সভাপতিৰ দায়িত্ব চলাই যাবলৈ অনুৰোধ জনাইছে, আৰু তেখেতে তিনিটা দায়িত্ব লৈ বৰ্তমান সময়ত কংগ্ৰেছত কাম কৰিব, এটা হ'ল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উপসভাপতি, এটা মিডিয়া ইনচাৰ্জ, আনহাতে তেওঁ গুৱাহাটী জিলা কংগ্ৰেছৰ সভাপতিৰ দায়িত্বত থাকিব।